সমাগত লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ আহি আছে সকলোৰে হেঁপাহৰ ৰঙালী বিহু। ৰঙালী কাদৰিবলৈ সাজু হৈছে অসমৰ ৰাইজ, সাজু হৈছে মৰাণবাসীও। মৰাণৰ সমীপৰ চেপন গীলাগুৰিত অলপতে অনুষ্ঠিত কৰা ঢোল আৰু বিহু নাচৰ কৰ্মশালাৰ দৃশ্য এয়া। গীলাগুৰি ৰূপজ্যোতি যুৱ সংঘৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত আয়োজন কৰা এই কৰ্মশালাত অংশগ্ৰহণ কৰে অঞ্চলটোৰ শতাধিক কণ কণ শিশুৱে। চৰাইদেউ জিলাৰ এটা ঐতিহ্যমণ্ডিত অঞ্চল ঘিলাগুৰি অঞ্চলত
আমি ঘিলাগুৰি ৰূপজ্যোতি যুৱ সংঘ উদ্যোগত তথা স্থানীয় ৰাইজৰ সহযোগত আমি দহদিনীয়া এটি বিহু নাচ তথা ঢোল বাদনৰ কৰ্মশালা আয়োজন কৰিছিলোঁ। আৰু এই কৰ্মশালাত আমাৰ অসমৰ এটা জনপ্ৰিয় তথা প্ৰখ্যাত বিহু দল চৰাইদেউৰ হুঁচৰি দলৰ কেইবাজনো প্ৰশিক্ষক আহি আমাৰ মাজত আমাৰ কণ কণ উঠি অহা ল'ৰা ছোৱালীসকলক বিহু নাচ তথা ঢোল বাদনৰ শিক্ষা দিছেহি। এই চেগতে আমি তেওঁলোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰি ধন্যবাদ জনাইছোঁ। আমি ইতিমধ্যে চৰাইদেউ বিহু হুঁচৰি দলৰ আণ্ডাৰত আমি অসমৰ চৰাইদেউ জিলাৰ বিভিন্ন ঠাইত প্ৰান্তত আমি কৰ্মশালা অনুষ্ঠিত কৰি থাকোঁ। যিহেতু আমাৰ গাঁৱলীয়া যিখিনি ল'ৰা ছোৱালী বোকাৰ পদুম, তেওঁলোকক আমি উলিয়াই নিয়াত আমি চেষ্টা কৰি থাকোঁ। এইবছৰো সেইদৰে ঐতিহ্যমণ্ডিত চেপন ঘিলাগুৰি নামৰ ঠাইত আমি এবছৰ আৰম্ভ কৰিছোঁ। ইয়াৰ পৰাই আমাৰ নাচনী ছিলেকশ্যন হ'ব, সৰু সৰু ছোৱালী ন চৰাইদেউৰ কাৰণে ছিলেকশ্যন হ'ব। আমি ইয়াত পদক্ষেপ লৈ আছোঁ।